ওৰা পনীৰ কেনেকুৱা লাগিছে একদম মজা গৰম হেল্ল' এভৰিৱান আজি আকৌ মোৰ পাকঘৰৰ পৰা আপোনালোকক স্বাগতম জনাইছোঁ আজি মই বনাম পনীৰ মছলা মই কেনেকৈ বনাওঁ আপোনালোকক দেখাই থাকিম একেবাৰে সহজ পদ্ধতিৰে বনাম চাই থাককচোন যদি চাই ভাল লাগে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব এয়া পিঁয়াজ নহৰু আদা এতিয়া মই এয়া বিলাহীও লৈছোঁ এতিয়া মই কেৰাহী এটা পাতি গৰম হ'বলৈ দি তাতে দিছোঁ ৰিফাইন অইল আৰু নহৰু আদা আৰু পিঁয়াজ বিলাহী এইখিনি মই অকণমান এনেকৈ ভাজি ল'ম ইয়াতে অকণমান দিছোঁ নিমখ যাতে ধুনীয়াকৈ সিজি যায় নিমখ দিলে যিহেতু সোনকালে সিজে এতিয়া ঢাকি থৈ দিছোঁ ইফালে মই মগজ লৈছোঁ এই মগজৰ গুটি কিহৰ গুটি হয় জানেনে বাঙিৰ গুটি হয় তাতে দিছোঁ কাজু পেষ্ট এটা কৰি ল'লোঁ আনফালে চালোঁ এইখিনি ধুনীয়াকৈ সিজি গৈছে আৰু অকণমান সময় সিজাম ইয়াত দেখিছেনে তেলটো ওলাই গৈছে ছাইডৰ দি যেতিয়ালৈকে তেলটো ওলাই নাযায় তেতিয়ালৈকে আপোনালোকে ভাজি থাকিব এতিয়া মই মিক্সাৰ গ্ৰাইণ্ডাৰত ঠাণ্ডা হ'বলৈ দি আকৌ এটা ধুনীয়া পেষ্ট কৰি ল'লোঁ এতিয়া সেই তেলখিনি যে বাচি আছিল তাতে মই আকৌ পনীৰ কিডোখৰো দি লৈছোঁ অকণমান ফ্ৰাই কৰি ল'ম মই ফ্ৰাই নকৰিলেও খাই ভাল পাওঁ কিন্তু ঘৰৰ মানুহক অকণমান ফ্ৰাই লাগে অকণমান ৰেড চিলি পাউডাৰ দিছোঁ কাৰণ ক'তো জলকীয়া ব্যৱহাৰ কৰা নাই অকণমান দিছোঁ তাত সেই তেলখিনি যিখিনি পনীৰ ফ্ৰাই কৰিছোঁ তাতে মই লং ইলাচি ডালচেনি দিছোঁ দি পেলাই অকণমান ফুটিবলৈ দিয়াৰ পাছতে মই পেষ্টখিনিও দি দিছোঁ ইয়াতে দিম মই এতিয়া অকণমান হালধি পাউডাৰ আৰু জিৰা ধনিয়া গুড়ি দি দিছোঁ এতিয়া গোটেইখিনি ধুনীয়াকৈ ভাজি ল'ম যাতে তেলটো কাষৰ ফালৰ পৰা ওলাই আহে ইয়াত দেখিছেনে ওলাই আহিছে এতিয়া সোৱাদ অনুসৰি নিমখ অকণ দিছোঁ দিয়াৰ পাছত এতিয়া এইখিনি গোটেইখিনি ধুনীয়াকৈ মিক্স কৰি ইয়াতে দিছোঁ মই যে মগজ আৰু কাজুৰ পেষ্টটো সেইখিনি দি পেলাই ধুনীয়াকৈ লৰাই ল'ম একদম কম জুই কৰি ল'ব তাতে এতিয়া সেইখিনি অকণমান সময় সিজাৰ পিছত দি দিছোঁ মই পনীৰকণ ইয়াত অকণমান মই মছলা ব্যৱহাৰ কৰিম যিহেতু আজি হাজবেণ্ডক লাগে একদম হোটেলৰ নিচিনা তাৰপাছত এয়া মই ছানৰাইজৰ পনীৰ মছলা দিলোঁ আকৌ গৰম মছলা দিলোঁ দি পেলাই এইখিনিও ধুনীয়াকৈ আকৌ লৰাই ল'ম কি দিছোঁ আপোনালোকক দেখায়ে আছোঁ নহয় এনেকৈ বনাই খাই চাবচোন এই যে কাজু পেষ্ট কৰিছিলোঁ তাত লাগি আছিল তাতে অকণমান গৰম পানী দি মিক্স কৰি সেই পানীকণকে ঢালি দিছোঁ ইয়াত দিছোঁ এতিয়া অকণমান ৰেড চিলি পাউডাৰ আৰু মই ইয়াত পানী ব্যৱহাৰ নকৰোঁ গাখীৰ ব্যৱহাৰ কৰিছোঁ গাখীৰ দিছোঁ অমুলৰ গাখীৰ আপোনালোকে যিকোনো গাখীৰে ব্যৱহাৰ কৰিব পাৰে এতিয়া ইয়াত সোৱাদ অকণ বাঢ়িবৰ কাৰণে মই ঘিউ দি দিছোঁ বাটাৰো ব্যৱহাৰ কৰিব পাৰে নহ'লেও নিদিলেও একো কথা নাই অকণমান পানী মানে গ্ৰেভিটো ঠিক হোৱাৰ কাৰণে দেখি পেলাই অকণমান আকৌ গাখীৰ দি পেলাই ধুনীয়াকৈ লৰাই লৈছোঁ এয়া দেখিছেনে আমাৰ আজি পনীৰ হৈ গ'ল এনেকৈ বনাই খাবচোন বহুতেই সোৱাদ হয় আৰু যদি কিবা ইয়াত ভুল হৈছে শিকাই দিব আৰু যদি ভাল লাগে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব